হয় জনজাতিকৰণক লৈ পুনৰ উত্তাল হৈছে ৰাজ্য আৰু দেখা গৈছে আজি গোলাঘাটতো তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে চুতীয়া জাতিৰ ছাত্ৰ সন্থাই। মই দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ, পুৱাৰে ভাগৰ পৰা জনজাতিকৰণ প্ৰদান কৰা আৰু স্বায়ত্ব শাসন প্ৰদান কৰাৰ দাবীত তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। আৰু এনেদৰে গোলাঘাটৰ উপায়ুক্ত কাৰ্যালয়ৰ সমীপত দেখা গৈছে যে বিভিন্ন শ্লোগানে উত্তাল কৰি তোলা পৰিলক্ষিত হৈছে। চুতীয়া জনগোষ্ঠীক শীঘ্ৰে জনজাতিকৰণ প্ৰদান কৰা আৰু স্বায়ত্ব শাসন প্ৰদান কৰাৰ দাবীত অৱস্থান ধৰ্মত কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে গোলাঘাট জিলা চুতীয়া ছাত্ৰ সন্থাৰ উদ্যোগত। আৰু দেখুৱাইছে যে পুৰুষ মহিলা সকলো ওলাই আহি এক জংগী আন্দোলন ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে। আৰু যিকোনো কাৰণতে যি জনজাতিকৰণ নকৰালৈকে, চুতীয়া জনগোষ্ঠীক জনজাতিকৰণ নকৰালৈকে তেওঁলোকে শান্ত নোহোৱাৰে হুংকাৰ প্ৰদান কৰা পৰিলক্ষিত হৈছে। মই দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ। শতাধিক প্ৰতিবাদকাৰীয়ে আজি গোলাঘাট জিলা উপায়ুক্ত কাৰ্যালয়ৰ সমীপত তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। মই কিছু কথা পাতিবলৈ চেষ্টা কৰিম। যিহেতুকে জনজাতিকৰণক লৈ পুনৰ আজি গোলাঘাটত আপোনালোকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে, কি ক'ব এই ক্ষেত্ৰত? এতিয়া চুতীয়া জনগোষ্ঠীকে লৈ অসমৰ ছয় জনগোষ্ঠী জনজাতিকৰণৰ নামত বৰ্তমান শাসন আনিষ্ঠ বিজেপি চৰকাৰ আছে প্ৰতাৰণা কৰা হৈছে যে তেওঁলোকে 2014 চনৰ লোকসভা নিৰ্বাচনত প্ৰতিটো নিৰ্বাচনত তেওঁলোকে ছয় জনগোষ্ঠীৰ বিষয়টো লৈ নিৰ্বাচনী ভৈতনী পাৰ হোৱা দেখা পোৱা গৈছে। তেওঁলোকে শাসনৰ গাদীলৈ অহাৰ পিছত এই ইস্যুটো লৈ প্ৰাবল দিয়া দেখা পোৱা যায় যে দুবাৰকৈ কেন্দ্ৰ চৰকাৰ গঠন হৈছে, ৰাজ্য চৰকাৰ গঠন হৈছে, ইয়াৰ পিছত কিন্তু এই বিষয়টো আগুৱাই নিবৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰিব লাগিছিল, পদক্ষেপ গ্ৰহণ আচলতে কৰা দেখা পোৱা নাই। আৰু দুৰ্ভাগ্যজনক হ'বে যে মডেল টিমৰ ৰিপৰ্ট দাখিল নহ'ল যে অসমত মন্ত্ৰীগোট গঠন কৰা হৈছে ছয় জনগোষ্ঠী ৰিপৰ্ট দাখিল কৰিবৰ কাৰণে, যে 2020 বৰ্ষৰ জানুৱাৰী মাহত যে মন্ত্ৰীগোটৰ অধ্যক্ষ ডক্টৰ হিমন্ত বিশ্ব অধ্যক্ষতাত ছয় জনগোষ্ঠী সংগঠনৰ আলোচনা হৈছিল। আৰু সেই আলোচনা আমাক কোৱা হৈছিল যে এমাহৰ ভিতৰত প্ৰতিবেদন প্ৰেৰণ কৰিব কেন্দ্ৰলৈ। কিন্তু দুৰ্ভাগ্যজনক হ'ব যে আজি দুবছৰ 8 মাহ উকলি যোৱাৰ পিছতো তেওঁলোকে প্ৰতিবেদন দাখিল কৰিব সক্ষম নহ'ল, যে আমি এমাহৰ ভিতৰত যদি মন্ত্ৰীগোটে প্ৰতিবেদন প্ৰেৰণ নকৰে চুতীয়া জনগোষ্ঠীৰ লগতে অসমৰ ছয় জনগোষ্ঠী আমি ধাৰাভাৱে সংগ্ৰাম কৰি জংগী আন্দোলন ৰূপায়ণ কৰিব বাধ্য হ'ম। আৰু আজি প্ৰতিখন অসমৰ চুতীয়া ছাত্ৰ সন্থাই প্ৰতিখন জিলা সদন আৰু অৱস্থান ধৰ্মঘট কাৰ্যসূচী এটা দাবী উত্থাপন কৰিছোঁ যে শীঘ্ৰে অসমত ছয় জনগোষ্ঠী জনজাতি কৰিব লাগিব। আৰু দুৰ্ভাগ্যজনকভাৱে আমি দেখিছোঁ যে ভাৰতৰ 5খন ৰাজ্যৰ 12টা জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰিবৰ কাৰণে কেন্দ্ৰীয় কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে, কিন্তু 2019 চনৰ জানুৱাৰী মাহৰ হোৱা ৰাজ্যসভাত যে চুতীয়া জনগোষ্ঠীৰ এই বিলখন উত্থাপন হৈছিল, ছয় জনগোষ্ঠী বিল উত্থাপন হৈছিল, সেই বিলখন কেৱল চিনাকি কৰি ৰাখি থোৱা হ'ল, আজিলৈকে ডিছকাশ্যন নাহিল যে এখন বিল 3 বছৰ চিনাক্তকৰণ কৰি ৰাখি থোৱা যে দুৰ্ভাগ্যজনক বিষয় যে আমি দেখিছোঁ অসমৰ সকলোৱে মুখ্যমন্ত্ৰী হিমন্ত বিশ্বক দক্ষ বুলি কোৱা হয়, তেখেতে কিন্তু দক্ষ তাৰ ওপৰত আমাৰ প্ৰশ্নবোধক চিন আহিছে যে তেখেতে মুখ্যমন্ত্ৰী হোৱাৰ পিছত অসমৰ ছয় জনগোষ্ঠীৰ বিষয়টো একাষৰ কৰি থোৱা দেখা পোৱা গৈছে, যে মুখ্যমন্ত্ৰীগৰাকী সঁচাকৈ দক্ষ, তেখেতে আচলতে এমাহৰ ভিতৰত প্ৰতিবেদন পাঠ কৰি প্ৰতিবেদন প্ৰেৰণ কৰি অসমৰ ছয় জনগোষ্ঠী জনজাতিৰ মধ্যে পালন কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ। মানে এই যে জনজাতিকৰণটো তেওঁলোকৰ এটা ইচ্ছা, ৰাজনৈতিক কৌশল, তেওঁলোকে যিটো ৰাজনৈতিক কৌশল লৈছে কেনেধৰণে আমাক সংঘাতত আনি আগত থকা জনজাতিসকলৰ লগত কেনেধৰণে সংঘাত কৰি পেলাই আমাক জনজাতি প্ৰদান কৰিব পাৰে, যেনে ভোট সংগ্ৰহ কৰিব পাৰে, যেনে 5 টকীয়া চাউল দি আজি এইখন চৰকাৰে ভোট সংগ্ৰহ কৰি আছে আৰু আমাকো জনজাতিকৰণ দিম বুলি আমাৰ ভোট সংগ্ৰহ কৰি আছে। ইয়াত কোনো কথা নাই। আজি যদি জনজাতিকৰণৰ দিয়াৰ ক্ষেত্ৰত যদি ৰক্তাক্ত হয়, অসম যদি ৰক্তাক্ত হয় বুলি যিটো ভাষণ দিছে, আমি তেওঁক এই হেৰিৰ পৰা অনুষ্ঠানৰ পৰা আমি শিক্ষা দিছোঁ, যিহেতু আপোনালোকে দেখিছে আজি তেৰচ গোৱালাই নিজৰ জাতিৰ কাৰণে, জাতি জনজাতিৰ কাৰণে তেওঁ আজি বিজেপিৰ এগৰাকী MLA হৈও তেওঁ আজি তেওঁলোকৰ বিক্ষোভত তেওঁ বহিছে আৰু তেওঁ জনজাতি ঘৰ ক্ষেত্ৰত তেওঁলোকে বিজেপিৰ এগৰাকী MLA হোৱাৰ পাছতো তেওঁলোকে বিৰোধ কৰিছে। আচলতে আমাৰ যিসকল ছয় জনগোষ্ঠীৰ নেতাসকল আছে, এই নেতাসকলে তেওঁৰ পৰা তেৰচ গোৱালাদেৱৰ পৰা শিক্ষা গ্ৰহণ কৰিব লাগে, যাতে কোনো কাৰণতে যাতে কেনেকৈ জাতিৰাবোধটো থাকে, অসমৰ জাতি মাতি ভেটি ৰক্ষা কৰি পেলাই কেনেকৈ অসমখনক প্ৰতিষ্ঠা কৰিব পাৰে, অসমখনক বচাব পাৰে, সেইটো চিন্তা কৰি আমাৰ প্ৰতিজন MLA মিনিষ্টাৰে বহাটো ভাল। আৰু সুদূৰ ভৱিষ্যতে যদি তেওঁলোকে এইদৰে চিন্তা চৰ্চা নকৰে, অসমখন হ'ব, অসমৰ জাতি জনগোষ্ঠী জীয়াই থাকিব নোৱাৰিব। দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ। আৰু এনেদৰে উত্তাল প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে আৰু তেওঁলোকৰ যি চুতীয়া জনগোষ্ঠীক যে জনজাতিকৰণক প্ৰদান কৰাবলৈ উত্তাল প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ। আৰু এনেদৰে গোলাঘাট জিলা উপায়ুক্ত
আয়ুক্ত কাৰ্যালয়ৰ সমীপত তীব্র প্রতিবাদী কার্যসূচী গ্রহণ করা হয়েছে। চুটিয়া জনগোষ্ঠীর লগতে যে অন্যান্য যে ছয় জনগোষ্ঠী আছে, এই ছয় জনগোষ্ঠীক জনজাতিকরণ প্রদান করার লগতে প্রদান করার দাবি উত্থাপন করেছে। আর এই যে দাবি, এই দাবি পূরণ নকলেই পরবর্তী সময় ইয়াতক জঙ্গি আন্দোলন গড়ি তোলায় হুঙ্কার প্রদান করেছে।